শিল্পীয়ে বুঝে শিল্পীর মর্ম বেদনা। অগ্নিগড় নিউজৰ এক বিশেষ বাতৰিৰ পিছত এই কথাকে প্ৰতিপন্ন কৰি আজি পুৱাই তেজপুৰৰ সংগীত শিল্পীসকল কাষ চাপিল গুৰুতৰ ৰোগত আক্ৰান্ত হৈ আৰ্থিক দীনতাৰ বাবে বাসগৃহতে চিকিৎসাধীন হৈ থকা এগৰাকী শিল্পীৰ। শিল্পীগৰাকীৰ চিকিৎসাৰ বাবে কিঞ্চিত আৰ্থিক সাহায্য প্ৰদান কৰি ধন্যবাদ জনালে অগ্নিগড় নিউজক। চাওক এই সংবাদ। এসময়ৰ পাৰদৰ্শী গীটাৰ বাদক, গীটাৰৰ শিক্ষক এইগৰাকী শিল্পী যোৱা 3 বছৰ ধৰি স্নায়ু ৰোগত আক্ৰান্ত হৈ এই সৰু চালি দিয়া ঘৰটোতে এনেদৰে যন্ত্ৰণাকাতৰ জীৱন অতিবাহিত কৰিবলগা হোৱাৰ সংবাদ যোৱা 20 জুলাই তাৰিখে সম্প্ৰচাৰিত হৈছিল। এই বাতৰিৰ পিছতেই তেজপুৰৰ সংগীত শিল্পীসকলৰ যেন এক প্ৰকাৰ অন্তৰে কান্দি উঠিছিল। সকলোৱে স্বতঃস্ফূৰ্তভাৱে শিল্পীগৰাকীৰ চিকিৎসাৰ বাবে কিছু সহায়ৰ হাত আগবঢ়োৱাৰ কথা চিন্তা কৰাৰ পিছত আজি এনেদৰে বাসগৃহত উপস্থিত হৈ প্ৰদান কৰে সেই সাহায্যৰ ধনৰাশিৰ লগতে কিছু খাদ্য সামগ্ৰী। এসময়ৰ সংগীত শিল্পীসকলক এনেদৰে একেলগে দেখাৰ পিছত মুন্নাৰয়ৰ দুই চকুৰে বৈ আহিল দুধাৰী চকুলো। তেজপুৰৰ সংগীত শিল্পীসকলৰ হোৱাটছএপ গ্ৰুপ সংগীতমৰ হৈ এই সাহায্য প্ৰদান কৰাৰ মুহূৰ্তত অগ্নিগড় নিউজে এই শিল্পীগৰাকীৰ এই কৰুণ অৱস্থাৰ বিষয়ে বাতৰি পৰিৱেশন কৰি ৰাইজক জনাৰ সুবিধা কৰি দিয়াৰ বাবে অগ্নিগড় নিউজৰ পৰিয়ালক ধন্যবাদ জনাই এনেদৰে মন্তব্য কৰিলে সংগীত শিল্পী তথা বান থিয়েটাৰৰ সংগীতাধিকাৰ চন্দ্ৰকৃষ্ণ গোহাঁই বৰুৱাই। ধন্যবাদ জনাইছোঁ অগ্নিগড় আমাৰ যি নিউজ চেনেল আছে তেখেতসকলে যি বাতৰি পৰিৱেশন কৰিলে এই মুন্নাৰ সম্পৰ্কত। এই বাতৰি দেখাৰ পিছতেই বিভিন্নজনে সহায় সহযোগ আগবঢ়াইছে। আমাৰ এটা সংগীতম বুলি এটা হোৱাটছআপ গ্ৰুপ আছিলে, এই বাতৰিটো যেতিয়া সম্প্ৰচাৰ হ'ল সকলোকে আমি কাকো অনুৰোধ জনোৱা মানে নিজে নিজে স্বতঃস্ফূৰ্তভাৱে সকলোৱে তেওঁ মানে চিকিৎসাৰ বাবে যি মানে পাৰি এটা সামান্যতম মতে আমি অনুৰোধ আগবঢ়াইছোঁ। আগলৈও আমি চেষ্টা কৰিম তেখেত যেন সোনকালে সুস্থ হৈ উঠে। আমি অগ্নিগড় চেনেলক প্ৰথমতে ধন্যবাদ জনাইছোঁ তেখেতসকলে এই ধৰণৰ বাতৰি সম্প্ৰচাৰ কৰাৰ বাবে। চাওক আমি 20 জুলাই তাৰিখে সম্প্ৰচাৰ কৰা সেই বাতৰিটোৰ কিয় অংশ। জন্তুক বাহৰ খালত ৰখাৰ দৰে ৰাখিব লগা হৈছে এইগৰাকী ব্যক্তিক এনেদৰে কিয়? আচলতে পৰিস্থিতি আৰু দুৰ্ভাগ্যই বাধ্য কৰি তুলিছে নিজৰ আপোন মানুহজনক কিছু সময়ৰ বাবে হ'লেও এনেদৰে ৰাখিবলৈ। এনেদৰে থিয় কৰি ৰাখিব পাৰিলে বোলে মানুহজনে কিছু আৰাম পায়। হয়, এই সামান্য চালি দিয়া ঘৰটোতেই এনেদৰে বিগত 3টা বছৰ পাৰ কৰা এইগৰাকী তেজপুৰ লম্বুদৰ বৰাপথৰ এসময়ৰ ঘোষপত্ৰীৰ পাৰদৰ্শী গীটাৰ বাদক তথা গীটাৰৰ শিক্ষক মুন্না ৰয়। অকল সংগীত শিল্পী বুলিয়েই নহয়, এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত মুন্না ৰয়ক জনা আন একাংশ লোকেও বাসগৃহলৈ গৈ কিঞ্চিত আৰ্থিক সকাহ প্ৰদান কৰাৰ কথা আজি সদৰি কৰিলে মুন্না ৰয়ৰ পত্নীয়ে। আনকি শোণিতপুৰ জিলাৰ উপায়ুক্ত ভূপেশ চন্দ্ৰ দাসেও চিকিৎসা ব্যয়ৰ বাবে কিঞ্চিত আৰ্থিক সাহাৰ্য প্ৰদান কৰাৰ সিদ্ধান্তৰ কথা অগ্নিগড় নিউজৰ প্ৰতিনিধিক জানিবলৈ দিয়ে। আনহাতে আজি বাসগৃহত উপস্থিত হোৱা সংগীতমৰ আন এগৰাকী সদস্যা তথা সংগীত শিল্পী পাপৰি দাসেও অগ্নিগড় নিউজৰ এনে প্ৰয়াসক ধন্যবাদ জনাই এনেদৰে মন্তব্য কৰে। আমি অগ্নিগড় নিউজৰ জৰিয়তে এখেতৰ অসুস্থতাৰ কথা গম পালোঁ। এখেত মুন্না ৰয় এসময়ৰ ভাল গীটাৰিষ্ট, এখেতৰ আজি এই অৱস্থা অগ্নিগড় নিউজৰ জৰিয়তে আমি গম পাই পেলাই ভাবিলোঁ কিবা আমিও কিবা এটা কৰিব পাৰোঁ নেকি সংগীতম হোৱাটছএপ গ্ৰুপৰ পৰা। সেয়ে সকলোৱে মিলি আমি আলোচনা কৰি তেওঁলৈ সামান্য অনুদান এটা আগবঢ়াইছোঁ, এইখিনিয়ে যাতে তেওঁৰ অকণমান হ'লেও কামত আহে এই আমাৰ সদস্য আছে। আনহাতে মুন্না ৰয়ৰ ঘৰৰ কাষতে থকা সদ্যপ্ৰয়াত বিশিষ্ট চিত্ৰ ভাস্কৰ্য শিল্পী জয়চন্দ্ৰ দাসৰ বাসগৃহতো আজি এই শিল্পীসকলৰ লগতে তেজপুৰৰ সাহিত্য সভা আৰু বান থিয়েটাৰৰ পৰিয়াল উপস্থিত হৈ এনেদৰে পৰিয়ালৰ সদস্যৰ হাতত শোক প্ৰস্তাৱ প্ৰদান কৰে। পংকজ বৰুৱাৰ প্ৰতিবেদন অগ্নিগড় নিউজ।